হ্যালো গাইস, আজি মই লৈ আহিছোঁ আপোনালোকৰ ওচৰত এটা নতুন ভিডিঅ'। আজি মই আপোনাক দেখুৱাম এটা চিপি প্লাছৰ নতুন ৰাউটাৰ এটা লঞ্চ কৰিছে চিপি প্লাছে নিজেই। এই ৰাউটাৰৰ সহায়ত আপুনি কি কৰিব পাৰিব আৰু কেনেকৈ আপোনাৰ DVR, NVR, কম্পিউটাৰ, মোবাইলত আপুনি ইণ্টাৰনেট ইউজ কৰিব পাৰিব তাৰ বিষয়ে এটা কম আনবক্সিঙৰ দ্বাৰা। ভিডিঅ'টো ভাল লাগিলে লাইক, কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰিবলৈ আপোনালোকে নাপাহৰিব। চিপি প্লাছে নতুনকৈ লঞ্চ কৰিছে ৱায়াৰলেছ 4G ৰাউটাৰ। ইয়াৰ মডেল নম্বৰ হৈছে, আপোনালোকে চাব পাৰে ইয়াৰ মডেল নম্বৰটো কি, আৰু ই হৈছে এটা বেষ্ট ৰাউটাৰ। ইয়াত আপুনি চিমৰ সহায়ত আপুনি এই ৰাউটাৰ আপুনি DVR হওক, NVR হওক আপুনি ইউজ কৰিব পাৰিব। অকল যিকোনো এটা চিমেই নহয়, আপুনি ইয়াত যিকোনো ধৰণৰ চিম আছে, যে আপোনাৰ ভোডাফোন আছে, এয়াৰটেল আছে, জিঅ' আছে, চব চিম আপুনি ইয়াত ইউজ কৰিব পাৰিব আৰু আপুনি মোবাইলতো কানেক্টিভিটি কৰিব পাৰিব। গাইজ, মই আজি এক্সাইটিং হৈ আছোঁ এই বাকচটোৰ ভিতৰত কি কি আছে আমি চাবৰ কাৰণে। আহক আমি আজি এই ভিডিঅ'টো আপোনালোকৰ সন্মুখত আনবক্সিং কৰি চাওঁ, ইয়াতনো কি কি বস্তু আছে আৰু আমি ইয়াত কেনেকৈ চিমটো লগাম। তো আহক আজি আমি এইটো ভিডিঅ' আনবক্সিং কৰি চাওঁ ইয়াত কি আছে। ফাৰ্ষ্ট টাইম আমি বক্সটো অ'পেন কৰিম। বক্সটো অ'পেন কৰাৰ পিছত আমি ইয়াত এটা ৰাউটাৰ পাইছোঁ, তাৰ ওপৰত এটা পলিথিন। পলিথিন পৰা আমি অ'পেন কৰিম, কৰাৰ পিছত এইটো চাওক আপোনাৰ চিপি প্লাছৰ 4G ৰাউটাৰ ইয়াত লিখা আছে। আৰু ইয়াত আপোনাৰ ক'ত পাৱাৰ আছে, ক'ত আপোনাৰ ছিগনেল আছে, ৱাইফাই কানেক্টিভিটি মোবাইলত কৰিলে ইয়াত ছিগনেল শ্ব' হ'ব। আপোনাৰ ইয়াত যেতিয়া চিমত ডাটা থাকিব তেতিয়া এই কম্পিউটাৰৰ নিচিনা বক্সটো আপোনাৰ শ্ব' হ'ব, মানে আপোনাৰ ইয়াত ডাটা আছে। আৰু এইটো হৈছে আমি যেতিয়া ইয়াত চিম লগাম, চিম লগালে আমাৰ এইটো আপোনাৰ ব্লু লাইট জ্বলি যাব, ঠিক আছে। ইয়াৰ পিছত আমি চাওঁ ইয়াত আপোনাৰ বেক চাইডে দেখি চাওক এটা পাৱাৰ কেবল লগাবলৈ আপোনাৰ এটা সুবিধা দিয়া আছে। আৰু ইয়াত আমি ৰিছেট চুইচ পাই যাওঁ। ইয়াক আমি ঘূৰালে ইয়াৰ বেক চাইডে আমি দেখিম যে ইয়াত আপোনাৰ পাৱাৰ, যিটো আমাৰ পাৱাৰ আছে, আমি যদি ইয়াত পাৱাৰ দি দিওঁ তেতিয়াহ'লে আমাৰ ইয়াত ই পাৱাৰ পাই যাব। ছেকেণ্ড হৈছে আমি ইয়াত চিম ক'ত লগাম। চিম লগাব হ'লে ইয়াত চাওক এটা আপোনাৰ চিমৰ অপশ্যন দিয়া আছে, আমি ইয়াক অলপ প্ৰেছ কৰিম। প্ৰেছ কৰোঁতে এইটো খুলি আহিছে আৰু মই আগতে আপোনাৰ ইয়াত চিম এখন আপোনাৰ ইনচাৰ্ট কৰিছোঁ যাতে আমাৰ ভিডিঅ'টো বনাবলৈ সুবিধা হয় আৰু ভিডিঅ'টো শ্বৰ্ট হয়। গাইজ, আমি আপোনাক দেখুৱাবলৈ চেষ্টা কৰি আছোঁ এই যে চিপি প্লাছে যিটো ৰাউটাৰ লঞ্চ কৰিছে ইয়াৰ বক্সৰ ভিতৰত আমি কি কি বস্তু পাওঁ। ফাৰ্ষ্ট টাইম আমি ইয়াৰ যিটো আছে ৰাউটাৰ, এই ৰাউটাৰটো আমি পালোঁ, এই ৰাউটাৰটো আমি চাইড কৰি থওঁ। ছেকেণ্ড হৈছে ইয়াৰ ভিতৰত আমি এটা পাৱাৰ কেবল পাইছোঁ, যিটো এইটো হৈছে আপোনাৰ এডাপ্টাৰ। ইয়াৰ সহায়ত আমি ইয়াক আমি এই ৰাউটাৰটোক আমি পাৱাৰ কানেক্টিভিটি কৰিম, য'ত আমি ইয়াত দিম। আৰু তাৰপিছত আমি যেতিয়া বৰ্ডত যিটো AC লাইন আছে আমি তাত যেতিয়া সোমাই দিম, ই ৰাউটাৰটোৱে আপোনাৰ পাৱাৰ পাই যাব আৰু আমি ইউজ কৰিব পাৰিম। আৰু ইয়াক আমি যেতিয়া DVR হওক বা NVR হওক বা লেপটপ কম্পিউটাৰ যিয়ে নহওক আমি যেতিয়া কানেক্টিভিটি কৰিম, আপোনাৰ লেন কেবুলৰ থ্ৰুদি আমি কানেক্টিভিটি কৰিব পাৰিম। লেন কেবুল আপোনাৰ বক্সৰ ভিতৰতে আছে, এইটো আপোনাৰ লেন কেবুল কোম্পানীয়ে দিছে, বেষ্ট, বেয়া নহয়, ভাল। আৰু চিপি প্লাছৰ প্ৰডাক্ট সদায় ভাল হয়, আমি মন কৰি আহিছোঁ। কেমেৰাৰ কোৱালিটি হওক, DVR হওক, আৰু এই ৰাউটাৰো খুব ধুনীয়া আৰু হেভি আছে, মোৰ পচন্দ হৈছে। আমি ইয়াত আপোনাৰ লেন কেবুল সোমাব পাৰিম। সোমোৱাৰ পিছত আমি চিম সোমালোঁ, চিম সোমোৱাৰ লগালগ আমি যেতিয়া অন কৰি দিম, আমি কোনো ধৰণৰ কনফিগাৰ কৰিব নালাগে, যে ৰাউটাৰ আমি IP মাৰি পেলাই কনফিগাৰ কৰিম বা কিবা কৰিম, আমি একো কৰিব নালাগে। যদি আমি পাছৱৰ্ডটো চেঞ্জ কৰোঁ বুলি ভাবোঁ তেতিয়াহে আমি কৰিব পাৰিম। গাইজ, এই ৰাউটাৰৰ বেক চাইডে আপোনাৰ ইয়াত লিখা আছে IP। আপুনি যদি লেন কেবল কম্পিউটাৰত লগোৱাৰ পিছত ইয়াত যদি ভাবে যে ইয়াত যিটো পাছৱৰ্ড আছে আমাক নালাগে, এই পাছৱৰ্ডটো যদি ভাবে যে আমি চেঞ্জ কৰিম, তেতিয়াহ'লে আপোনাৰ ইয়াত যিটো IP আছে সেইটো আপুনি IP টাইপ কৰি আপুনি পাছৱৰ্ডটো চেঞ্জ কৰিব পাৰিব। ইয়াৰ ভিডিঅ' এটা বাৰু মই নেক্সটত বনাম, আপোনালোকক দেখাই দিম কেনেকৈ পাছৱৰ্ড চেঞ্জ কৰে। এতিয়া আমি ইয়াক আপোনাৰ পাৱাৰ দিম, এইটো হৈছে ইয়াৰ এডাপ্টাৰ লাইন, আমি ইয়াত আপোনাৰ ইনচাৰ্ট কৰিলোঁ। কৰাৰ পিছত ইয়াৰ সন্মুখত চাওক, এইটো হৈছে পাৱাৰ, আপোনাৰ গোটেইকেইটা লাইট জ্বলিছে। যেতিয়া আমি চিম ইয়াত সোমাই দিম, চিম সোমালে আপোনাৰ এই যে চিমৰ যিটো ছিগনেল আছে ইয়াত আহিব লাগিব। যদি ই যদি ব্লু কালাৰৰ নিচিনা যদি চিমৰ ছিগনেলটো শ্ব' নকৰে তেতিয়াহ'লে আমাৰ ইয়াত কোনো ধৰণৰ ইণ্টাৰনেট একচেছ কৰিব নোৱাৰিম। এই চাওক আমাৰ ৱাইফাই কানেক্টিভিটি হৈ গ'ল, যে আমি যদি মোবাইলত ইয়াৰ ৱাইফাইটো আমি লওঁ তেতিয়াহ'লে ই মাজে মাজে আপোনাৰ ব্লিংক কৰিব,
আৰু আমি ইয়াত যে সিমখন হুমাই দিছো সিমখন হুমোৱাৰ কাৰণে আমাৰ সব সিমৰ যেটো সিগনেল আছে শো কৰিছে আৰু সিমত যে ডাটা আছে এটো প্ৰমাণ যে আপুনি এই যে কম্পিউটাৰৰ যেটো লোগো আছে এটো আপোনাৰ অন হৈ যাব যদি আপোনাৰ সিমত কোনো ধৰণৰ ডাটা শেষ হৈ যায় তেতিয়া আপুনি এবাৰ সিম খুলিব নালাগে ই আপোনাৰ অন নহ'ব তেতিয়া আমি মানি ল'ম যে আমাৰ সিমত কোনো ধৰণৰ ডাটা নাই গাইজ আমাৰ পি ডি ৱৰ্ল্ড যিটো ইউটিউব চেনেল ইয়াৰ মাধ্যমেদি আপোনালোকক আজি আমি দেখুৱালোঁ যে চি পি প্লাছে যিটো নতুন ৰাউটাৰ লঞ্চ কৰিছে সেইটোৰ আমি আপোনালোকৰ ওচৰত আজি আনবক্সিং কৰিলোঁ আৰু ইয়াৰ ফিউচাৰখিনিৰ বিষয়ে আপোনালোকক আমি আজি জনালোঁ আৰু ইয়াত আমি কেনেকৈ ধৰণৰ কানেক্টিভিটি কৰে আৰু ক'ত ক'ত আপুনি ইউজ কৰিব পাৰিব সেইখিনি কথা ক'লোঁ তাৰপিছত ইয়াত আপোনাৰ বক্সৰ তলত আপোনাৰ সকলো ধৰণৰ ইনফৰ্মেশ্যন দিয়া আছে আপোনালোকে যেতিয়া বাই কৰিব তেতিয়া আপুনি ইয়াত ইনফৰ্মেশ্যনখিনি পঢ়ি ল'ব পাৰিব আৰু যদি আপুনি এই প্ৰডাক্টটো বাই কৰিম বুলি যদি ভাবে তেতিয়াহ'লে ডেছক্ৰিপশ্যনত আমি ইয়াৰ লিংক দি দিম আপোনালোকে তাত ক্লিক কৰি চাই যি কৰে কৰি পেলাই আপুনি বাই কৰিব পাৰিব যদি আমাৰ ভিডিঅ'টো ভাল লাগিছে লাইক কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব।